Hello, বন্ধু নিবিহকল আজি ৰে ভিডিওটোত সিনাকি হওক জনপ্ৰিয় অভিনেত্ৰী শ্যামন্তিকা শর্মাৰ সম্পূৰ্ণ পৰিয়ালটিৰ হৈতে আপোনালোকে ইতিমধ্যে গম পাইছে যে শ্যামনৰ নিজৰ স্বামীৰ হৈতে বিবাহ বিচ্ছেদ হোৱাৰ পিছত নিজৰ ঘৰখনতেই আছে আৰু জানো হওক শ্যামনৰ বৰ্তমানৰ পৰিয়ালটিত কোন কোন আছে শ্যামন্তিকা শর্মাৰ পৰিয়ালত আছে মাক দুজনকৈ ককায়েক আৰু এগৰাকী ভনীয়েক শ্যামন্তিকা শর্মাৰ দেউতাক আছিল স্বৰ্গীয় ভদ্ৰেশ্বৰ শর্মা আৰু মাকৰ নাম হিমানী দাস ইয়া শ্যামন্তিকা শর্মাৰ ডাঙৰ ককায়েক অলকেশ প্ৰাণ ভাৰদ্বাজ আৰু শ্যামন্তিকাৰ ডাঙৰ বৌয়েকৰ নাম হৈছে নমনীতা বেজবৰুৱা তেওঁলোকৰ এটি কন্যা সন্তান আছে নাম চুংকু শ্যামন্তিকা শর্মাৰ সৰু ককায়েকৰ নাম হৈছে ঋষিকেশ প্ৰাণ ভাৰদ্বাজ আৰু বৌয়েকৰ নাম হৈছে নিমিষা বৰুৱা শ্যামন্তিকা শর্মাৰ ভনীয়েকৰ নাম হৈছে অনিশা দাস পেছাত অনিশা এগৰাকী মডেল বন্ধুবান্ধৱীসকল এয়াই আছিল শ্যামন্তিকা শর্মাৰ বৰ্তমানৰ পৰিয়ালটি চ' ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এনেদৰেই অসমীয়া তাৰকাসকলৰ নতুন নতুন আপডেটসমূহ পাই যাবৰ বাবে পাৰিলে চেনেলটি সাবস্ক্রাইব কৰি ল'ব পাৰে।